জনতা ভৱনৰ প্ৰৱেশত অসীম দাসক পাছ প্ৰদান কৰাৰ ক্ষেত্ৰত নাম হাঙৰ খোৱা মন্মথ দাস আমাৰ লগত আছে। আমি তেওঁৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাৰ নামটো যিটো হাঙৰ খাইছে, ইতিমধ্যে আপোনাক অব্যাহতি দিয়া হৈছে বুলি কোৱা হৈছে। গোটেই বিষয়টো আচলতে কি হৈছিলে আৰু অসীম দাসে কি বুলি আপোনাক পাছ কৰিছিলে? নমস্কাৰ, মই ছেক্ৰেটাৰীৰ আজি সুদীৰ্ঘ আপোনাৰ 36 বছৰ ধৰি কাম কৰি আছোঁ। এতিয়া মই যিহেতু পি এছৰ কাম কৰোঁ, পি এছ ব্যক্তিগত সচিব হিচাপে মোৰ দায়িত্বটো হৈছে। মই এতিয়া যিহেতু মিনিষ্টাৰৰ লগত আছোঁ, মিনিষ্টাৰৰ সমষ্টি আমাৰ হ'ল প্ৰধান মানে হেৰি। আমি সেই সমষ্টিৰ মানুহখিনিক মানে অগ্ৰাধিকাৰ দিব লাগিব। সমষ্টিৰ মানুহ যিখিনি আহে আমি সুন্দৰ কৰি পাছ দিওঁ বা তেওঁলোকক মাতি আনি বহোৱা দায়িত্বটো আমাৰ। আৰু তাৰপিছত আমি যিখিনি এই যে অসীম দাস বুলি কোনো অসীম দাস বুলি মই মানুহজনক চিনি নাপাওঁ আচলতে, তেওঁলোক অহা বুলি মানে কোনোবা এজন নিৰঞ্জন দাস মাজে মাজে আমি দেখা পাওঁ, কোনোবাই মানে চিনাকি হৈছিলে, কিন্তু তেওঁ আমাক ক'লে যে এনেকুৱা হেৰি পাৰ্টিৰ মানুহ আহিব, আপুনি পাঁচখন দিবলৈ। আমি সেনেকৈ পাঁচখন দিছোঁ যদিও মানে কৈছিলোঁ যে ছাৰ নাই আজি, এতিয়া মাজতে যেতিয়া আহিছিলে তাৰমানে তেতিয়া ছাৰ নাছিলে। ছাৰ নাই বুলি কওঁতে বোলে নহয় আপোনালোকে কিবা কাগজ এখন দি যাম, তেনেকৈ আমি দি দিম কাগজ দিব তাৰমানে ছাৰৰ কাৰণে, মানে জনতা ভৱনত জনতা ভৱনতে। আৰু তাৰপিছতো আমি সেনেকৈ মই পাঁচখন দিলোঁ আমাৰ কোনোবা এজন হেৰি এই গ্ৰেড ফ'ৰ এমপ্লয়ৰ দ্বাৰা দি তেনেকৈ বস্তুটো মানে যৈ মানুহজন কেইজন আহিছে। আহি সেনেকৈ ভিতৰত কেনেকৈ কি গৈছে আৰু আমিতো সিমান লুকআউট নহয়, আৰু সিহঁতৰ লগত আমাৰ কোনো ধৰণৰ হেৰিও নাই আৰু মই চিনিও নাপাওঁ আচলতে। আজিকালি মই মানে হেৰিত কৰি দিলোঁ, কোনো ধৰণৰ চিনাকি নাই। কিন্তু আমি পাৰ্টিৰ মানুহ বুলি মানে অগ্ৰাধিকাৰ দিহে পাছটো দিয়া যায় আৰু তেনেকৈয়ে দিছিলোঁ। কিন্তু তাত যে আৰু তেওঁলোকৰ এনেকুৱা ভুৱা যে কিবা এটা বুদ্ধি বা কিবা যি এনেকুৱা কৰিছে, আমি এনেকুৱা সুদীৰ্ঘ এই 36 বছৰ কালৰ ভিতৰত মই কিন্তু এনেকুৱা হেৰি দেখা নাই আৰু সেনেকুৱা মই মোৰ সেনেকুৱা মানে অভিপ্ৰায়ো নাই কোনো। গতিকে নিৰঞ্জন দাসক আপুনি আগৰ পৰা চিনি পাই নাপাওঁ, তেওঁ মানে মাজে মাজে আহি সেনেকুৱা মানে আমি একবাৰ মোক এই জইণ্ট ছেক্ৰেটাৰী একজনে চিনাকি কৰি দিছিলে আমাৰ দেৱেশ্বৰ বৰা বুলি, তেওঁৱে চিনাকি কৰি দিছে। আৰু সেনেকৈ আমি মানে চিনি পাওঁ আৰু আহেও তেওঁ মাজে মাজে কেতিয়াবা আহি থাকে, আহি কি কৰে নাজানো কিন্তু এনেই দেখা পাওঁ মই। কোন ব্লকত গৈছিলে কিবা কোৱা হৈছিলে? আমাৰ ডি ব্লক, এইটো ডি ব্লক ফাৰ্ষ্ট ফ্লৰ হয়। কিন্তু মন্ত্ৰীয়ে কৈছে যে ডি ব্লকত তেওঁ কাগজ এখন দিয়াৰ কাৰণে গৈছে বুলি কৈছিলে, কিন্তু পোৱা কাগজখন পোৱা নাই বা ডি ব্লকত আপুনি গৈছে নাই চাইছিলে জানো? ন মানুহখিনি আহিছে নে অহা নাই আৰু মই পাছটো দিছোঁ, কিন্তু মানুহখিনি আহি আৰু ইয়াতে বহিলে না কি কৰিলে সেইটো কিন্তু জানা নাই। আৰু প্ৰথম দিনা কিন্তু মই অহা গম পাওঁ আহিছিলে, কিন্তু আহি বহি ভিতৰতো বহে, ভিজিটৰখিনি চব বহে, তাতে আৰু কোন আহে আৰু কোন আৰু অফিচাৰ থাকে কিবা থাকে, আমিও আমাৰ কামত থাকোঁ, কিন্তু আমিতো সেনেকৈ আৰু নাজানো যে তেওঁলোকে আৰু তাতে কিবা কৰি কিবা ঘোটেলা কৰিছে, সেইটোতো আৰু মোৰ মানে মানে বুজাৰ মোৰ হেৰি নাই। প্ৰথম দিনাখন পাঁচ দুদিন দিয়া হৈছে নেকি? পাঁচ কিবা একদিন দুদিন কিবা দিয়া হৈছে, যিটো মানে ছাৰ নোহোৱাতে যিখন দিছিলোঁ সেইটো জুন মাহত নেকি না জুলাই মাহত, এই তেতিয়া তাৰমানে হেৰি হয়। আৰু সমগ্ৰ ঘটনাটো যিটো আপোনাৰ নামটো হাঙৰ খাইছে, আপুনি এই ঘটনাৰ লগত জড়িত হৈ থকা একদম লজ্জিত আৰু ইয়াতে মই বৰ দুখ পাইছোঁ যদিও তেওঁ উপায় নাই। আৰু মোৰ চেংটিটি হিচাপে মই ক'ব পাৰোঁ যে মই কোনো কাম মই মানে সুচাৰুৰূপে যিটো মোৰ মানে চিনচিয়াৰিটি, যিটো ডাঙৰ ডাঙৰ অফিচাৰৰ লগত মই আজি কাম কৰি আহিছোঁ, চিফ ছেক্ৰেটাৰী, এডিশ্যনেল চিফ ছেক্ৰেটাৰী, এডুকেশ্যন কমিশ্যনাৰ, তাৰপিছত মন্ত্ৰী তপন বৰা আৰু তপন গগৈ আৰু আমাৰ এই তাৰপিছত মোক ছাৰ ইয়াতে দিছে। আৰু ইয়াত দিও মই জানুৱাৰীত ৰিটায়াৰ হৈছোঁ যদিও এওঁ মোক আৰু এক্সটেনশ্যন কৰা তেওঁৰ পিৰিয়ডটো মোক গোটেই হেৰি কৰিছে আৰু এইটো মোৰ ফাইল অলৰেডি চলি আছে গভৰ্ণমেণ্ট অফ আছামত। OSD নাম লিয়া হৈছে তাত, OSD তাৰমানে আমাৰ এই যে হেৰি থাকে যে আপোনাৰ পাছ দিয়া হেৰিবিলাক থাকে নহয়, আপোনাৰ নম্বৰটো আছে কিন্তু OSD তাত OSD থৈ দি যোৱা বুলি কয়? ন ফৰ OSD মই মানে লিখি দিছোঁ, তাৰপৰা ষ্টেটমেণ্টখন থাকে আছে তাৰমানে হেৰি তাত OSD আছে, হেৰি আছে, আমাৰ PSO আছে, PAO থাকে, তাৰমানে সেইখন OSDখনতে মানে দি দিয়া হ'ল। এতিয়া মোৰো অৱশ্যে মই এইটো মানে মোৰ ভুল হৈছে, মই এইটো মানে জানা নাছিলোঁ, এতিয়াহে গম পালোঁ যে ফৰ, তথাপিও মই ফৰ PS মাৰি আছোঁ কিয় মানে OSD দিয়াটো আপোনাৰ ভুল হৈছে এইটো ভুল হৈছে, ভুলটো আপোনাৰ এনেও হেৰি হৈছে, এইটোতো আৰু আমি এনেকুৱা মানুহকতো আমি পাছ দিব নালাগে আচলতে, কিন্তু কোনে জানে যে তেওঁলোক যে আৰু এনেকুৱা আৰু জড়িত হৈ থকা, আমিতো সেইবিলাক মানুহক চিনিও নাপাওঁ। আৰু তেনেস্থলত সেইটো দিয়াটো ভুল হোৱাটোতো মানে হেৰি কৰি সেনেকৈ দিলোঁ, কিন্তু মই এতিয়া মোৰ মানে যিহেতু অৰ্ডাৰটো হোৱা নাই গভৰ্ণমেণ্ট অফ আছামতে, যিটো মোক অৰ্ডাৰ মানে মই কণ্টিনিউশ্যনটোত মোৰ যিটো অৰ্ডাৰ, সেইটো অৰ্ডাৰ যিহেতু দিয়া নাই, মই সেইটো ফৰে মাৰি থাকোঁ, PS হিচাপে দিলেও মই ফৰ PSয়ে মাৰোঁ। আগে পিছে অসীম দাস আৰু আন কিজন অহা যাওক তাত মন্ত্ৰীৰ যিটো আচলতে ব্লক আছে ব্লকত অহা যাওক নাই, মই তেনেকুৱা কিন্তু দেখা নাই। আৰু কোনোবা আহিছে যদিও সেনেকুৱা ধৰক বেলেগ লোকক যায় বা কিবা যায় সেইটোতো মই আমাৰতো আৰু আমি ভিতৰত থাকোঁ, ভিতৰত আমি কামতে থাকোঁ, এনেকুৱাটো আৰু নহয় যে আৰু মানুহক দেখা পাম বা কিবা, আৰু আমাৰ হেৰিটো দূৰত, আমি ভিতৰত ৰুমতে বহোঁ। অসীম দাসক আগতে চিনি পাইছিলে? মই চিনি নাপাওঁ, নাপাওঁ। কাক চিনি পাইছিলোঁ? মই খালি সেই নিৰঞ্জন দাসকে চিনি পাওঁ। নিৰঞ্জন দাসে কোৱাৰ কাৰণে আপুনি কৰিলে? নিৰঞ্জন দাসো তো পাৰ্টিৰে মানুহ, তেওঁলোক আগৰ পৰাই পাৰ্টি সেনেকুৱা আগতে আহিছেও দুদিন এক তিনিদিন, সেইখিনিয়ে জানো মই, কিন্তু এনেই বাকী আৰু একো নাজানো।
ধন্যবাদ জ্ঞাপন করছো। এ আসলে মন্মথ দাস আর কৈছে যে আসলে অসীম দাসক কোনোবাই চিনি নাপায় আর নিরঞ্জন দাসে কোৱাৰ বাবে আসলে পাস দিছিলে। আর কিন্তু কৈছে যে ফর পি এস লিখিব লাগিছিলে তাত আসলে ও এস ডি নাম লওয়া আছে ভুলবশত লওয়া হয়েছে বলে কৈছে। কিন্তু সমগ্র ঘটনা ইতিমধ্যে যেহেতু তদন্ত দিছে আর তদন্তর পিছতে সকলবোৰ ওলাই পড়ব। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 অ্যাপত। নিউজ 18 অ্যাপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।